এইটো ভিডিঅ'ত ষ্টক মাৰ্কেটত এজন ইনভেষ্টৰে কৰিব লগা আটাইতকৈ দৰকাৰী নিয়মটোৰ কথা আমি বিতংভাৱে আলোচনা কৰিম। নমস্কাৰ ফ্ৰেণ্ডছ, ট্ৰেণ্ডি বুলছ অন ডালাৰ ষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনালোঁ। আমাৰ চেনেল ট্ৰেণ্ডি বুলছ অন ডালাৰ ষ্ট্ৰীট এইকাৰণেই খুলিছিলোঁ যে বহুত ইনভেষ্টৰে এতিয়াও ষ্টক মাৰ্কেটৰ নলেজ নোহোৱাকৈ ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি আছে, ট্ৰেডিং কৰি আছে আৰু তাৰ ফলত বহুত সময়ত তেখেতসকলে লছো বহুত ল'বলগীয়া হৈছে। গতিকে আপোনালোকে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ আগতে ষ্টক মাৰ্কেটৰ বিষয়ে ভালদৰে জানি লওক। আমি আপোনালোকক ষ্টক মাৰ্কেটৰ নতুন নলেজ দিবলৈ প্ৰয়াস কৰি আহিছোঁ আৰু সেইদৰেই আজি আপোনালোকৰ মাজত এটা নতুন টপিক লৈ আপোনালোকৰ বন্ধু আপোনালোকৰ মাজলৈ আহিছে। আহক আমি ষ্টক মাৰ্কেটৰ আটাইতকৈ ইম্পৰ্টেণ্ট ৰুলছ যিটো ইনভেষ্টৰে ফ'ল' কৰা উচিত সেই ৰুলছটোৰ কথা অকণমান আলোচনা কৰোঁ। ৰুলছটো হ'ল, এজ এ ইনভেষ্টৰ ইভালুৱেট ইউৰ ৰিস্ক টলাৰেঞ্চ। কৰোণা ভাইৰাছৰ সময়ত লকডাউনৰ কাৰণে যেতিয়া মাৰ্কেট ক্ৰেছ হৈছিল, বহুত ইনভেষ্টৰে নিশ্চয় ষ্টক মাৰ্কেটৰ পৰা আউট হৈ গৈছিল। ঠিক তেনেদৰে এতিয়াও চিটুৱেশ্যন অলমষ্ট ছেম টাইপেই হৈছে। গতিকে বহুত ইনভেষ্টৰে হয়তো অলৰেডি ষ্টক মাৰ্কেটৰ পৰা ওলাই গ'ল। লাষ্ট 3-4 মান্থছ অলৰেডি ষ্টক মাৰ্কেট অলমষ্ট ক্ৰেছ টাইপ হৈছে। গতিকে এই সময়তেই বহুত ইনভেষ্টৰ হয়তো আউট হৈ গ'ল। তাৰ এটাই কাৰণ হ'ল ৰিস্ক টলাৰেঞ্চ ইভালুৱেট নকৰাকৈ ষ্টক মাৰ্কেটত ইনভেষ্টমেণ্ট কৰা। ষ্টক মাৰ্কেটত ৰিস্ক ৰেচিঅ' যদি আপুনি চাই লোৱা নাই আৰু ষ্টক মাৰ্কেটত এণ্ট্ৰি কৰিছে, তেতিয়াহ'লে আপোনালোকে ভুল কৰিছে। লকডাউন খোলাৰ পিছত 2021ত আপোনালোকে দেখিছেই 2021 ইয়াৰটোত হোৱা বুল মাৰ্কেটত বহুত নিউ ইনভেষ্টৰে ষ্টক মাৰ্কেটৰ পৰা প্ৰফিট লৈ গ'ল আৰু ভাবিলে মাৰ্কেট এটা এনেকুৱাই বস্তু য'ত টকা বহুত ইনকাম কৰিব পাৰি আৰু একো নকৰাকৈ জাষ্ট ইনভেষ্ট কৰিয়েই বহুত টকা মাৰ্কেটৰ পৰা লৈ যাব পাৰি। আৰু তেওঁলোকে এটা কথা নাভাবিলে যে ষ্টক মাৰ্কেটত ৰিস্ক কিমান আছে। একো ৰিস্ক ৰেচিঅ' নোচোৱাকৈ যিমান পইচা হাতত আছিল সকলোখিনি মাৰ্কেটত বহুত ইনভেষ্টৰে ইনভেষ্ট কৰি দিলে আৰু এতিয়া ৰাতি টোপনি নোহোৱা হৈছে। সেই সকলো ইনভেষ্টৰৰ কাৰণে এতিয়া বুল মাৰ্কেটত বহুত লছ হৈছে, য'ত আপোনালোকে বটম মাৰ্কেটৰ তল বুলি ভাবি এটা ঠাইত ইনভেষ্ট কৰে, দুদিন পিছত আপোনালোকে দেখিব পায় সেইটো বটম নাছিল, নিউ বটম আকৌ ক্ৰিয়েট হৈ গ'ল আৰু তাতকৈ আৰু তলত বটম ষ্টাৰ্ট হ'ল আৰু আগত পৰ্টফলিঅ' যিমান লছ আছিল তাতকৈ বহুত বেছি হেভি লছ পৰ্টফলিঅ'ত আপুনি দেখা পোৱা গৈছে। এইটোৱে বিয়াৰ মাৰ্কেটৰ এটা মেইন কেৰেক্টাৰিষ্টিক্স। য'ত আপুনি বটম বুলি ইনভেষ্ট কৰে সেইটো বটম নহয় আৰু য'ত আপুনি বুল বুলি মাৰ্কেট কাৰেকশ্যন হোৱা বুলি ইনভেষ্ট কৰে সেইটো কাৰেকশ্যন নহয়, আকৌ তললৈকে যায়। এনেকৈ তল ওপৰ বিয়াৰ মাৰ্কেটত হৈ থাকে। এটা সাধাৰণ কথা, আগৰ মাৰ্কেট হিষ্ট্ৰী আপোনালোকে চালে গম পাব যে যেতিয়া মাৰ্কেট বিয়াৰ মুডত গৈছে তাৰ পৰা কাৰেকশ্যন হওঁতে 6 মান্থ মিনিমাম লাগে, 1 year 2 yearsও লাগিব পাৰে। আপোনালোকৰ যিসকলৰ মাৰ্কেটৰ জ্ঞান সিমান নাই
আৰু আপোনালোকে যিসকলে এতিয়া মাৰ্কেট চিটুৱেশ্যনত ছাউণ্ড শ্লিপ হোৱাকৈ টোপনি যাব পৰা নাই, আপুনি গম পাব যে আপুনি আচলতে একো নজনাকৈ ষ্টক মাৰ্কেটত এণ্ট্ৰি কৰিছিল আৰু আপোনাৰ কেপাচিটিতকৈ বহুত বেছি ইনভেষ্ট আপুনি মাৰ্কেটত কৰি দিলে, আৰু সেইটোৱেই আপুনি ডাঙৰ ভুল কৰিলে। আপোনাৰ কেপাচিটি যদি 1 লাখ, আপুনি ইনভেষ্ট কৰিলে 5 লাখ। আপোনাৰ কেপাচিটি যদি 5 লাখ, আপুনি ইনভেষ্ট কৰিলে 10 লাখ। আৰু সেইকাৰণে এতিয়া আপোনাৰ মাৰ্কেট ডে বাই ডে তলত যোৱাৰ বাবে আপোনাৰ টোপনি নোহোৱা হৈছে, আপুনি চিন্তিত, আৰু এইটো হ'বই, কাৰণ আপুনি আপোনাৰ ৰিস্ক ৰেচিঅ' ইভালুৱেট নকৰাকৈ, ৰিস্ক টলাৰেঞ্চ কিমান আপোনাৰ সেইটো নোচোৱাকৈ আপুনি ষ্টক মাৰ্কেটত এণ্ট্ৰি কৰিলে, আৰু গোটেই আপোনাৰ হাতত থকা পইচা ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি দিলে। গতিকে মই ক'ব খোজোঁ, আপুনি আপোনাৰ কেপাচিটিতকৈ বেছি ষ্টক মাৰ্কেটত ইনভেষ্ট নকৰিব। এক্সট্ৰা মানি যিখিনি আপুনি পায়, সেইখিনি লাহে লাহে ষ্টক মাৰ্কেটত পাৰ মান্থ ৱাইজ SIP মোডত ইনভেষ্ট কৰক। আপোনাৰ টোপনি ভাল আহিব, আপুনি নিশ্চয় চিন্তিত হ'বলগীয়া নহয়। কাৰণ ষ্টক মাৰ্কেটেই হওক বা আন বস্তুৱেই হওক, যদি তললৈকে গৈছে নিশ্চয় এদিন ওপৰলৈকে আহিবই। ঠিক যেনেকৈ ভাল দিন বেয়া দিন মানুহৰ আহে, ঠিক তেনেকৈ ষ্টক মাৰ্কেটো বেয়াৰ ফেজত গৈছে, গতিকে নিশ্চয় এদিন বুল ফেজতো আহিব, কিন্তু আপোনালোকে ধৈৰ্য ধৰিব লাগিব। যদি আপোনালোকে ধৈৰ্য নধৰি সদায় পৰ্টফলিঅ' চাই থাকে, ডেইলি পৰ্টফলিঅ' ডাউন হৈ গৈ থাকিব, আৰু আপোনালোকে নিশ্চয় এদিন লছত আপোনাৰ সকলো কোম্পানী, সকলো শ্বেয়াৰ চেল কৰি ওলাই আহিব, আৰু সেইটোৱে আকৌ এটা নকৰিবলগীয়া ভুল আপোনালোকে ষ্টক মাৰ্কেট কৰিব। কাৰণ আপোনাৰ জ্ঞান খুব এটা বেছি নাছিল ষ্টক মাৰ্কেটৰ বিষয়ে। বিয়াৰ মাৰ্কেট কেনেকুৱা হয়, আমাৰ আগৰ এটা ভিডিঅ'ত কৈছোঁ, আমাৰ চেনেল ট্ৰেণ্ডি বুলছ অন দালাল ষ্ট্ৰীটত চাব পাৰিব। মই যেতিয়া বেয়াৰ মাৰ্কেট ষ্টাৰ্ট হৈছিল, তেতিয়াই এটা ভিডিঅ' বনাইছিলোঁ আৰু সুধিছিলোঁ বেয়াৰ মাৰ্কেট ষ্টাৰ্ট হ'ল নেকি, আৰু তাৰ নেক্সট উইকৰ পৰাই মাৰ্কেট যি ডাউন হ'ল, এতিয়ালৈকে উঠি অহা নাই। গতিকে আৰু বহুত দিন লাগিব নিশ্চয়। কিন্তু যেতিয়া বুল মাৰ্কেট ষ্টাৰ্ট হ'ব, আপোনালোকে কোনোৱে গমেই নাপাব যে বুল মাৰ্কেট ষ্টাৰ্ট হৈ গ'ল। তো এনেকুৱাই বেয়াৰ বুল আমি কোনো ক'ব নোৱাৰোঁ। ডিপ যেতিয়াই পাওঁ মাৰ্কেটত, আপোনাৰ হাতত এক্সট্ৰা যিখিনি পইচা থাকে, সেইখিনি আমি ইনভেষ্ট কৰি গৈ থাকিব লাগে। কিন্তু ৰিস্ক ইমান বেছি ল'ব নালাগে যে আপোনাৰ টোপনি নহা হৈ যায়। মনত ৰাখিব, ষ্টক মাৰ্কেট এখন ৰেগুলাৰ ইনকাম কৰা ঠাই নহয়। যদি ৰেগুলাৰ ইনকামেই লাগে, তেতিয়াহ'লে আপুনি এজন ট্ৰেডাৰ হৈ যাওক। যদি ৰেগুলাৰ ইনকাম লাগে, ৰেগুলাৰ ইনকাম বিচাৰে, তেতিয়াহ'লে আপুনি এজন ইনভেষ্টৰ নহয়, আপুনি এজন ট্ৰেডাৰ। গতিকে যদি আপুনি এজন ট্ৰেডাৰ, তেতিয়াহ'লে ট্ৰেডিং ষ্ট্ৰেটেজিবোৰ ভালদৰে শিকক, আৰু আপুনি ষ্টক মাৰ্কেটত ট্ৰেডিং কৰি ৰেগুলাৰ ইনকাম নিশ্চয় জেনেৰেট কৰিব পাৰিব। কিন্তু এজ এ ইনভেষ্টৰ আপুনি ৰেগুলাৰ ইনকাম জেনেৰেট কৰিবলৈ নাচাব। যদি আপুনি ৰেগুলাৰ ইনকাম কৰিবলৈ চায়, তেতিয়াহ'লে আপুনি ষ্টক মাৰ্কেটৰ পৰা ওলাই যোৱাটোৱে ভাল। আৰু এতিয়া বেয়াৰ মাৰ্কেট চলি আছে, চ' তাৰ পৰা বাচিবলৈ মই আপোনালোকক এটা কথা ক'ব পাৰোঁ। যদি আপোনালোকে ভয় খাই আছে, ডেইলি ষ্টক মাৰ্কেট তলত গৈ আছে, আৰু আপোনালোকে যদি ভাল কোম্পানীত শ্বেয়াৰ, ভাল ফাণ্ডামেণ্টেল চাই, ভাল পি ৰেচিঅ' চাই, ভাল ভেলুৱেশ্যন শ্বেয়াৰ আপোনালোকে লৈ থৈছে, তেতিয়াহ'লে আপোনালোকে চিন্তিত হ'বলগীয়া একো কথা নাই। আপোনালোকে আপোনালোকৰ ট্ৰেডিং এপ
বা ব্ৰকিং এপ য'তে আপোনালোকে ইনভেষ্ট কৰিছে সেই এপবোৰ ডেইলি নাচাব, বন্ধ কৰি থৈ দিয়ক। জাষ্ট মাৰ্কেটৰ নিউজ লৈ থাকক, নতুন নতুন নলেজ শিকি থাকক। এইটোৱে আপোনালোকৰ কাৰণে সুযোগ। ভাল নলেজ ষ্টক মাৰ্কেটৰ বাবে নলেজ লৈ আপুনি নিশ্চয় এটা সময়ত ভাল ইনভেষ্টৰ হ'ব। আৰু এতিয়া এজ অফ নাও আপুনি আপোনাৰ ট্ৰেডিং এপ ক্ল'জ কৰি ভালদৰে টোপনি মাৰক। টোপনি নষ্ট হ'লে আকৌ আপোনাৰ হেল্থ নষ্ট হ'ব, আৰু হেল্থেই মেইন। হেল্থ ভালে নাথাকিলে মানি ইনকাম কৰি কি কৰিব? ষ্টক মাৰ্কেট অনলি আপোনাৰ ৱেল্থ গ্ৰ' কৰা এটা ঠাই, ৰেগুলাৰ ইনকাম জেনেৰেট কৰা ঠাই নহয়। চ' এইখিনিয়ে মই ক'বলগীয়া আপোনালোকক আজি ক'লোঁ। আৰু বাকী ডিচিশ্যন আপোনালোকে নিজে ল'ব। আপোনালোকৰ ডিচিশ্যন আপোনাৰ হাতত। আৰু আমাৰ ভিডিঅ' চাই আপোনালোকে যদি উপকৃত হৈছে, আমাক উৎসাহিত কৰিবৰ কাৰণে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু আপোনালোকৰ মতামতো কমেণ্ট কৰি আমাক জনাব। আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথম চাইছে তেখেতসকলৰ এটা অনুৰোধ, এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকল বন্ধুক ষ্টক মাৰ্কেটৰ নলেজ এতিয়াও প্ৰয়োজন আছে তেখেতসকলৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। ধন্যবাদ।